নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ জব ইন আসামৰ নতুন এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ। আপোনালোকক আপোনালোক সকলোৰে কাৰণে খুব এটা ভাল খবৰ হয়, ইণ্ডিয়া পোষ্টৰ ফালৰ পৰা পুনৰ কেইটামান নতুন পদ মুকলি হৈছে, য'ত অসমৰ 16 জিলাৰ কাৰণেও পদ আছে। চ' যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। অসমৰ যুৱক যুৱতী সকলোৰে কাৰণে এই সুবিধাটো আহিছে। ইয়াতে অৰ্হতা কিমান বিচাৰিছে, বয়সৰ সময়সীমা কিমান, সকলোখিনি তথ্য আপোনালোকক জনাই দি আছোঁ। কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলত প্ৰেছ কৰি দিব, যাতে আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰে। আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দিয়া হৈ আছে, যদি আপোনালোকে এতিয়ালৈকে জইন হোৱা নাই জইন হৈ ল'ব। বহুতলৈ ইউটিউবৰ ন'টিফিকেশ্যনসমূহ নাযায়, গতিকে সেই ভিডিঅ'ৰ লিংকসমূহ আপোনালোকে টেলিগ্ৰাম গ্ৰুপতো পাই যাব, গতিকে তাৰ পৰাই আপোনালোকে ইনফৰ্মেশ্যনখিনি সোনকালে ল'ব পাৰিব। আৰু যদি আপোনালোকৰ টেলিগ্ৰাম নাথাকে তেতিয়াহ'লে হোৱাটছএপ গ্ৰুপতো জইন হ'ব পাৰিব। চ' ইণ্ডিয়া পোষ্টৰ ফালৰ পৰা পুনৰ 344 পদ মুকলি হৈছে। ইয়াতে গোটেইখিনি পদ অসমৰ কাৰণে মুকলি হোৱা নাই, কিমানটা পদ মুকলি হৈছে, কোনখন ডিষ্ট্ৰিক্টৰ কাৰণে আছে, সেইখিনি ডিটেইলছ আপোনালোকক পৰৱৰ্তী সময়ত জনাই দি আছোঁ। অসমৰ প্ৰায় 16 জিলাৰ কাৰণে পদ আছে আৰু এই পদসমূহৰ কাৰণে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। মই আপোনালোকক যিখন অফিচিয়েল নটিচ হয় তাৰ পৰা ডিটেইলছখিনি জনাই দি আছোঁ, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। এইখন হৈছে অফিচিয়েল নটিচখন, ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংকৰ ফালৰ পৰা অহা, আৰু ইয়াতে এডভাৰটাইজমেণ্ট নাম্বাৰটো আপোনালোকে চাব পাৰে। চ' এইখন জেনুইন নটিচ হয়, আপোনালোকক ডিটেইলছখিনি ইয়াৰ পৰাই জনাই দিছোঁ, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। ইম্পৰ্টেণ্ট ডেটৰ ক্ষেত্ৰত এই পদসমূহৰ কাৰণে আবেদন ষ্টাৰ্ট হৈছে 11 তাৰিখৰ পৰা আৰু 31 আবেদনৰ অন্তিম তাৰিখ হয়। লগতে যিটো এপ্লিকেশ্যন ফি আছে সেইটো পে'মেণ্ট কৰাৰ লাষ্ট ডেটটো হৈছে 31 অক্টোবৰ। ভেকেঞ্চিৰ ডিটেইলছৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে চাব পাৰে, টোটেল পদ আছে 344 আৰু ইয়াতে পদটোৰ নাম হৈছে এক্সিকিউটিভ। আপোনালোকে এক্সিকিউটিভ পদৰ কাৰণে আবেদন কৰিব পাৰিব। এতিয়া আপোনালোকক অসমৰ কোনকেইখন জিলাৰ কাৰণে ভেকেঞ্চি আহিছে সেইখিনিৰ বিষয়ে জনাই দিছোঁ। ইয়াতে আপোনালোকে চাব পাৰে, ধুবুৰী ডিষ্ট্ৰিক্টৰ কাৰণে আছে, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কাৰণে আছে, গোৱালপাৰা আছে, গোলাঘাট আছে, হাফলঙৰ কাৰণে আছে, হাইলাকান্দিৰ কাৰণে আছে, হোজাই আছে, যোৰহাট আছে, কৰিমগঞ্জ আছে, মেঘদূত ভৱন আছে, মৰিগাঁও আছে, নগাঁও আছে, শিলচৰ আছে, তেজপুৰ আছে, তিনিচুকীয়া আছে আৰু ওদালগুৰি ডিষ্ট্ৰিক্ট। এই গোটেইকেইখন ডিষ্ট্ৰিক্টৰ কাৰণে ভেকেঞ্চি আছে, গতিকে যদি আপোনালোকে এইকেইখন ডিষ্ট্ৰিক্টৰ ভিতৰতে পৰে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু মই আপোনালোকক আগতেও কৈছোঁ যে অসমৰ প্ৰায় 16 জিলাত ভেকেঞ্চি আছে, গতিকে কিমানটাকৈ ভেকেঞ্চি আছে সেইখিনিৰ বিষয়ে আপোনালোকক জনাই দি আছোঁ। পে' স্কেলৰ ক্ষেত্ৰত এই পদসমূহৰ কাৰণে আপোনালোকে 30,000 পাৰ মান্থ লাভ কৰিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন পাছ, যিকোনো এটা ডিচিপ্লাইনৰ পৰা আপোনালোকে পাছ কৰা হ'লেই হ'ব, বা যিসকলে ডিষ্টেন্স লাৰ্ণিং কৰিছে তেওঁলোকো ইলিজিবল হ'ব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত 20-35 বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব আৰু যিটো বয়স আছে সেইটো কেলকুলেশ্যন কৰা হ'ব 1 ছেপ্টেম্বৰ 2024। কিন্তু ইয়াতে এটা কণ্ডিশ্যন দিছে, যিসকল কেণ্ডিডেটে মিনিমাম 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লৈছে GDS হিচাপে কাম কৰাৰ তেওঁলোকহে এই পদকেইটাৰ কাৰণে ইলিজিবল হ'ব। আদাৰৱাইজ আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চ নাথাকে তেতিয়াহ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে ইলিজিবল নহ'ব। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত ইয়াতে আপোনালোকে 750 তাৰ ফিজ পে' কৰিব লাগিব আৰু এইটো নন ৰিফাণ্ডেবল হয় আৰু এইটো সকলো কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণেই এপ্লিকেবল হয়। গতিকে যদি আপোনালোকে STSC যিকোনো কেটেগৰীৰ কেণ্ডিডেট হয় আপোনালোকে 750 পে' কৰিব লাগিব। অসমৰ কাৰণে টোটেল ভেকেঞ্চি আছে 16, অৰ্থাৎ প্ৰতিখন ডিষ্ট্ৰিক্টৰ কাৰণে 1টাকৈ পদ আছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদটোৰ কাৰণেও আবেদন কৰিব পাৰে। যদি আপোনালোকে আবেদন কৰিব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এপ্লাই কৰাৰ লিংকটো মই মেনশ্যন কৰি দিম। যদি আপোনালোকৰ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে, লগতে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ হয়, তেতিয়াহ'লে এই পদকেইটাৰ কাৰণে আবেদন নকৰাকৈ নাথাকিব। পে' স্কেলটো যিহেতু ভাল হয় আৰু বহুদিনৰ পাছত ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংকৰ ফালৰ পৰা ভেকেঞ্চি ওলাইছে, গতিকে সুযোগটো হেৰুৱাই নিদিব, যিসকলৰ অৰ্হতা মিলে আবেদনটো কৰি ল'ব। চ' এইখিনি ডিটেইলছখিনি আছিলে ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংকৰ ফালৰ পৰা অহা ভেকেঞ্চিটোৰ ওপৰত। যদি আপোনালোকৰ ইনফৰ্মেশ্যনখিনি ভাল লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, আৰু যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অলত প্ৰেছ কৰি দিব, তেতিয়া আমাৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাব পাৰিব। ধন্যবাদ।